13 ডিসেম্বরের সংসদ ভবন কাণ্ড যি কাণ্ডক লৈ তোলপাৰ লাগি আছে দেশ আর তেনে সময়তে এই সংসদ ভবন কাণ্ডরে জড়িত থকার সন্দেহত আন এজন অভিযুক্ত গ্রেপ্তার করা হয়েছে এবার কর্ণাটকের এজন যুবকক গ্রেপ্তার করা হয়েছে এই যুবকজন মনোরঞ্জন দেৰ সতীর্থ বলে জানিব পৰা হৈছে আৰু তাতোকৈ ডাঙৰ কথা এই যুবকজন কৰ্ণাটকৰ এগৰাকী অবসৰপ্ৰাপ্ত আৰক্ষী বিষয়ৰ পুত্ৰ বুলিও জানিব পৰা হৈছে কৰ্ণাটকৰ বাগলকোটৰ পৰা গ্ৰেপ্তাৰ কৰা হয় এই যুবকজনক মনোৰঞ্জনৰ সহপাঠী আছিল যুবকজন যোৱা 13 ডিসেম্বৰত সংঘটিত হোৱা সংঘত কাণ্ড স্মোক গান কাণ্ডত এই যুবকজন জড়িত থকাৰো কিছু তথ্য লাভ কৰিছে কিন্তু কি দৰে এই যুবকজন সংঘত কাণ্ডৰ সৈতে জড়িত আছিল কি সংযোগ আছিল কি কানেকশন আছিল এই সন্দৰ্ভত বৰ্তমান জেৰা চলাই থকা হৈছে এই যুবকজনক আনহাতে সংঘত কাণ্ড সন্দৰ্ভত আহিছে আন এক গুৰুত্বপূৰ্ণ খবৰ যি সময়ত সংঘত কাণ্ড ললিত মোহন ঝাৰ দ্বাৰা সংঘটিত হোৱা বুলি ভবা হৈছিল বা সেই কাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড ললিত মোহন ঝা বুলি ভবা হৈছিল কিন্তু শেহতীয়াকৈ আৰক্ষীয়ে প্ৰকাশ কৰিছে যে সংসদ ভৱন কাণ্ডৰ মূল অভিযুক্ত মূল মাষ্টাৰ মাইণ্ড হ'ল মনোৰঞ্জন দি মনোৰঞ্জন দিৰ নেতৃত্বতে যোৱা 13 ডিচেম্বৰত সংঘটিত হৈছিল সংসদ ভৱন কাণ্ড স্মোক গান কাণ্ড হাতত কেনিষ্টাৰ লৈ প্ৰৱেশ কৰিছিল দুৰ্বৃত্ত ভিজিটৰ্ছ গেলাৰীৰ পৰা সদনৰ মজিয়াত জঁপিয়াইছিল সাগৰ শৰ্মা আৰু মনোৰঞ্জন দিয়ে আৰক্ষীয়ে প্ৰকাশ কৰা তথ্য অনুসৰি এইজন মনোৰঞ্জন দিয়েই উচতাইছিল আটাইকেইজন যুৱকক ভগৎ সিং ফেন ক্লাব নামৰ এটা সংগঠন তেওঁলোকে জন্ম দিছিল ছ'চিয়েল মিডিয়াৰ জৰিয়তে চিনাকি হৈছিল অমৃতসৰত প্ৰতিবাদ কৰাৰ সময়ত একগোট হৈছিল আৰু তাৰ পিছতে এনেদৰে উচতনি দিছিল এইসকল লোকক এই মনোৰঞ্জন দি নামৰ অভিযুক্তজনে আনকি যিজন সাগৰ শৰ্মাই জোতাৰ পৰা কেনিষ্টাৰ উলিয়াইছিল সদনৰ মজিয়াত সেই সাগৰ শৰ্মাকো উচতনি দিছিল মনোৰঞ্জন দিয়েই পেছাত এজন ই ৰিক্সা চালক লক্ষ্ণৌৰ যুৱক সাগৰ শৰ্মাক মনোৰঞ্জন দিয়েই উচতনি দিছিল সাগৰ শৰ্মা এজন অতি দৰিদ্ৰ পৰিয়ালৰ সন্তান নিজৰ দৰিদ্ৰতাক লৈ হতাশাত ভুগি আছিল আৰু তেনে সময়তে মনোৰঞ্জন দিয়ে তাৰ সুযোগ লৈ উচতনি দিছিল সাগৰ শৰ্মাক আৰু এনেদৰে সমগ্ৰ কাণ্ডৰ তদাৰক কৰিছিল মনোৰঞ্জন দিয়ে ইতিমধ্যে আটাইকেইজন অভিযুক্তক সাতদিনৰ জিম্মাত লৈছিল আৰক্ষীয়ে আজি জিম্মাৰ মেদ উকলি যোৱাত পুনৰ আদালতত হাজিৰ কৰোৱা হয় আটাইকেইজন অভিযুক্তক আৰু তাৰ মাজতে কৰ্ণাটকৰ পৰা মনোৰঞ্জনৰ সহপাঠী আন এজন যুৱকক গ্ৰেপ্তাৰ কৰা বিষয়টোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে এগৰাকী অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ পুত্ৰ কেনেদৰে এই কাণ্ডত জড়িত আছিল মনোৰঞ্জনক কিবা সহায় সহযোগিতা কৰিছিল নেকি সেই কাণ্ডত সেই সন্দৰ্ভত বৰ্তমান তদন্ত চলাই আছে তদন্তকাৰী আৰক্ষীয়ে